2018 মাহ মকর সংক্রান্তি। এই মকর সংক্রান্তিতে মমানী বিলৰ মাছ মৰা উৎসৱ পালন কৰা হয়। আহক এই বিষয়ে সবিশেষ জানো। নমস্কাৰ বন্ধুবৰ, আজি আপোনালৈ লৈ আহিছোঁ বমানী বিলৰ মাছ মৰা উৎসৱৰ বিষয়ে। আপুনি যদি এই চেনেলত নতুন তেনেহ'লে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ' লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। কুঁৱলীয়া বৰা বমানী বিললৈ ঢাপলি মেলিছে জাক জাক জাকৈয়া। হাতত পল জাল লৈ ককাইহঁতেও ঢপলি আহিছে। অপেক্ষা মাথো ৰজা আহিব, ঢোলে ডগৰে লালিলাঙৰ চেৱে চেৱে। মাঘৰ মকৰ সংক্ৰান্তি, বমানী বিলত খমজোৱা মাছ মৰা উৎসৱ শুনিলেই ভাল লাগি যায়। এই মাছ মৰা পৰিৱেশ মেলা সদৃশ হয়। মাছমৰীয়াই মাছ মাৰিছে আৰু চাবলৈ অহা লোকসকলে চাইছে। কি আনন্দ, কি ফূৰ্তি! নাই কোনো জাতি জনজাতিৰ চিন, মিলিজুলি সকলোৱে মাছ মাৰিছে মাঘৰ উৰুকাৰ দিনা। এই উৎসৱ তিৱা সংস্কৃতিৰ উৎকৃষ্ট নিদৰ্শন, সমন্বয় আৰু সম্প্ৰীতি তথা ঐক্যতাৰ বাৰ্তাবাহক এই বমানী বিলৰ মাছ মৰা উৎসৱ। অহাবাৰ সময় হ'লে আপুনি এবাৰ আহিব। ধন্যবাদ বন্ধুসকল, পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে।